গুৱাহাটী মহানগৰীত হেণ্ডিমেন ৰূপত একাংশ মহিলা। আজিৰ মহিলাই কি কৰিব নোৱাৰে? ঘৰখনৰ দায়িত্ব কেৱল পিতৃ বা স্বামীকে অৰ্পণ কৰি উপাৰ্জনৰ বাবে ওলাই আহিছে তেওঁলোক। গ্ৰীণ বাছত হেণ্ডিমেন ৰূপত দেখিবলৈ পোৱা গৈছে মহিলাসকলক। পৰিবহণ বিভাগে মহানগৰীত আৰম্ভ কৰা গ্ৰীণ বাছসমূহত প্ৰায় 20 গৰাকী মহিলা কৰ্মৰত হৈ আছে বুলি জানিব পৰা গৈছে। ভালে লাগিছে, মই ফেব্ৰুৱাৰীৰ 1 তাৰিখৰ পৰা কৰি আছোঁ আৰু অনুভৱ ভালে লাগিছে মোৰ। মোৰ নাম ববিতা কলিতা। আৰু কিমানগৰাকী মহিলা আছে আপুনি? আমাৰ বৰ্তমান 20 গৰাকী আছে, 10 গৰাকীয়ে পাৰ্মানেণ্ট কৰি আছে আৰু 10 গৰাকী ট্ৰেইনিঙত আছে। ভাল লাগিছে, ভাল লাগিছে। হেণ্ডিমেনৰ কাম কৰি সুখী তেওঁলোক। পুৱাই কামলৈ বুলি ওলাই আহি সন্ধিয়া ঘৰত সোমায় তেওঁলোকে। এইদৰে তেওঁলোকে কৰি গৈছে জীৱন সংগ্ৰাম। ভাল লাগিছে। কেতিয়াৰ পৰা আছে আপুনি? মই যোৱা শনিবাৰৰ পৰা আছো। আপোনালোক কিমান গৰাকী মহিলা আছে? আছে 10-12 গৰাকীমান আছে আৰু। ৰাতিপুৱা কিমান সময়ত ওলাই? 7:30 মানত ওলাওঁ। 7:30 ঘৰ কেতিয়া পায়? অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী। গুৱাহাটী মহানগৰীত হেণ্ডিমেন ৰূপত একাংশ মহিলা। আজিৰ মহিলাই কি কৰিব নোৱাৰে? ঘৰখনৰ দায়িত্ব কেৱল পিতৃ বা স্বামীকে অৰ্পণ কৰি উপাৰ্জনৰ বাবে ওলাই আহিছে তেওঁলোক। গ্ৰীণ বাছত হেণ্ডিমেন ৰূপত দেখিবলৈ পোৱা গৈছে মহিলাসকলক। পৰিবহণ বিভাগে মহানগৰীত আৰম্ভ কৰা গ্ৰীণ বাছসমূহত প্ৰায় 20 গৰাকী মহিলা কৰ্মৰত হৈ আছে বুলি জানিব পৰা গৈছে। ভালে লাগিছে, মই ফেব্ৰুৱাৰীৰ 1 তাৰিখৰ পৰা কৰি আছোঁ আৰু অনুভৱ ভালে লাগিছে মোৰ। মোৰ নাম ববিতা কলিতা। আৰু কিমানগৰাকী মহিলা আছে আপুনি? আমাৰ বৰ্তমান 20 গৰাকী আছে, 10 গৰাকীয়ে পাৰ্মানেণ্ট কৰি আছে আৰু 10 গৰাকী ট্ৰেইনিঙত আছে। হেণ্ডিমেনৰ কাম কৰি সুখী তেওঁলোক। পুৱাই কামলৈ বুলি ওলাই আহি সন্ধিয়া ঘৰত সোমায় তেওঁলোকে। এইদৰে তেওঁলোকে কৰি গৈছে জীৱন সংগ্ৰাম। ভাল লাগিছে। কেতিয়াৰ পৰা আছে আপুনি? মই যোৱা শনিবাৰৰ পৰা আছো। আপোনালোক কিমান গৰাকী মহিলা আছে? আছে 10-12 গৰাকীমান আছে আৰু। ৰাতিপুৱা কিমান সময়ত ওলাই? 7:30 মানত ওলাওঁ। 7:30 ঘৰ কেতিয়া পায়? অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী। ৰাতিপুৱা 7:30 মানত ওলাওঁ।